চাওক কথাটো এনেকুৱা যে তেওঁ পূৰ্বতে যিখন লিখিতভাৱে তেওঁ চাকৰি পৰিত্যাগৰ যিখন পত্ৰ প্ৰেৰণ কৰিছিল সেই চাকৰি ত্যাগৰ পত্ৰখনত তেওঁ উল্লেখ কৰিছিল যে 16 তাৰিখ তেওঁ অন্তিমটো দিন আৰু তাৰপিছত তেওঁ এই চাকৰি সেৱা যিটো তেওঁ IPS হিচাপে সেৱা আগবঢ়াব নোৱাৰিম বুলি তেওঁ লিখিতভাৱে জনাইছিল আৰু সেই লিখিতভাৱে জনোৱাৰ পিছত কিন্তু সেইমতে গৃহ বিভাগক অনুৰোধ জনাইছিল যে তেওঁক এই তেওঁ চাকৰিৰ পৰা ৰিলিজ কৰি দিবৰ বাবে কিন্তু সেয়া এই মুহূৰ্তলৈকে গৃহ বিভাগৰ পৰা তেনে কোনো পত্ৰ তেওঁ লাভ কৰা নাই কিছু সময় পূৰ্বে আমি তেওঁৰ লগত কথা পাতিছোঁ তেওঁ কৈছে যে ইতিমধ্যে মই যিহেতু তেওঁক চৰকাৰক জনাইছোঁ যে মই থাকিব নোৱাৰিম আৰু গতিকে মই দিয়া তাৰিখমতে মই ইয়াৰ পৰা ওলাই যাম আৰু তাৰ পূৰ্বতে জিলা চলাবৰ বাবে যিহেতু এটা নিয়ম আছে যে যদিহে তাৰ যিগৰাকী কৰ্তব্যৰত এছ পিগৰাকীয়ে যদি কিবা কাৰণত তেনেদৰে দায়িত্ব এৰিব লগা হয় তেতিয়াহ'লে তাত জিলাখনত থকা যিটো অসম আৰক্ষীৰ বেটেলিয়ন আৰু সেই বেটেলিয়নটোৰ যিজন অধিনায়ক থাকিব সেই অধিনায়কজন বিধিমতে তেওঁৱেই আচলতে ভাৰপ্ৰাপ্ত আৰক্ষী অধীক্ষক হ'ব যিহেতু দুয়োজনৰ ৰেংক একে থাকে গতিকে এই প্ৰথামতেই তেওঁ অধিনায়কগৰাকীৰ হাততেই স্থানান্তৰিত কৰিব দায়িত্ব আৰু দায়িত্ব স্থানান্তৰ কৰি তেওঁৰ যিগৰাকী বাকী সহযোগী বিষয়া আছে অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ আটাইকেইজনৰ উপস্থিতিত তেওঁ দায়িত্ব হেণ্ডঅভাৰ কৰি তেওঁ হয়তো উৰা মাৰিব ইতিমধ্যে তেওঁ বহু সামগ্ৰী বাইক কেইখনকে আৰম্ভ কৰি বহু সামগ্ৰী ইতিমধ্যে বিহাৰলৈ তেওঁ প্ৰেৰণ কৰিছে আৰু তালৈ তেওঁ যাবৰ বাবে বাকী তাত গৈ তেওঁৰ যিখিনি কাম আছে সেইখিনিৰ বাবে তেওঁ সেই কাম কাজ আগবঢ়াই আছে গতিকে ইয়াৰ পৰা তেওঁ তাৎক্ষণিকভাৱে এই যিটো বিধিমতে ৰিলিজ ল'ব লাগে সেই ৰিলিজৰ প্ৰক্ৰিয়াটো এতিয়াও ইয়াত পেণ্ডিং হৈ থকাৰ বাবে কিছু অসুবিধা হৈছে তাৰ মাজতে পাপৰি এটা খবৰ আহিছে যে দেখা পোৱা গৈছে একাংশ সংবাদ মাধ্যমে এটা বাতৰি পৰিৱেশন কৰিছে যে তেওঁক হেডকোৱাৰ্টাৰ ক্লোজ কৰা হৈছে অৰ্থাৎ মুখ্য কাৰ্যালয়ৰ লগত তেওঁক সংযুক্ত কৰা হৈছে তেওঁক ৰিলিজ কৰাৰ পৰিৱৰ্তে গতিকে যদি সেইটো কোনো ধৰণৰ বা অপৰাধ বা তেনেকুৱা কথা নহয় সেইটো এটা বিধি যেতিয়া এজন বিষয়াই চাকৰি ত্যাগ কৰিব চাকৰি ত্যাগ কৰাৰ লগে লগে তেওঁক জিলাখনৰ পৰা পোনপটীয়াকৈ দায়িত্ব লৈ তেওঁক বিদায় দিয়া নাযায় তেওঁক মুখ্য কাৰ্যালয়ত সংযুক্ত কৰি ইয়াৰ যিখিনি বিভাগীয় প্ৰথা থাকিব সেইখিনি সম্পূৰ্ণ কৰি তেওঁক বিধিগতভাৱে তেওঁক বিদায় জনোৱা হয় এইটো এটা প্ৰক্ৰিয়া এইটো IAS বা IPSৰ ক্ষেত্ৰত তেনেধৰণৰ হয় আৰু ইয়াৰ লগতে আন এটা প্ৰক্ৰিয়া আছে যে তেওঁ এটা ডিপাৰ্টমেণ্টেল প্ৰচিডিং দ কৰিব লাগে তেওঁৰ বিৰুদ্ধে কেতিয়াবা কৰা দেখা পোৱা যায় একাংশ বিষয়াৰ ক্ষেত্ৰত আৰু সেই ডিপাৰ্টমেণ্টেল প্ৰচিডিংটো ড্ৰ কৰাৰ পিছত তেওঁ সেই ডিপাৰ্টমেণ্টেল প্ৰচিডিং চলিব আৰু চলাৰ পিছত যদিহে তেওঁ ইচ্ছা কৰে 5 বছৰলৈকে সময় থাকে 5 বছৰৰ পিছত IPS বা IAS বিষয়াগৰাকীয়ে পুনৰ নিজৰ পদবীলৈ ঘূৰি আহিব পাৰে গতিকে যিহেতু নিজৰ পদবীলৈ ঘূৰি আহিব পাৰে এটা ব্যৱস্থা আছে সেই ব্যৱস্থাটো আনন্দ মিশ্ৰৰ ক্ষেত্ৰত আচলতে তেওঁলোক কাৰ্যকৰী হ'ব নেকি বা কাৰ্যকৰী কৰাৰ পৰিকল্পনা কৰিছে নেকি চৰকাৰে যদি তেওঁৰ বিষয়ে কোনো ডিপাৰ্টমেণ্টেল প্ৰচিডিং ড্ৰ নকৰি তেওঁক একেবাৰে ৰিলিজ কৰি দিয়া হয় তেতিয়াহ'লে তেওঁ পুনৰ ঘূৰি আহিব পাৰিব কিন্তু ঘূৰি অহাতকৈ তেওঁ যদি এটা ডিপাৰ্টমেণ্টেল প্ৰচিডিং ৰাখি তেওঁক যাবলৈ দিয়া হয় তেতিয়াহ'লে কিন্তু আনন্দ মিশ্ৰৰ কাৰণে পুনৰ ঠিক আছে বিমল ভূষণ মহন্ত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিশেষ তথ্যখিনি আমাৰ দৰ্শকসকলক জনোৱাৰ বাবে আকৌ পুনৰ জনাইছোঁ এতিয়ালৈকে গৃহ বিভাগৰ অনুমোদন লাভ কৰা নাই তথাপিও লখিমপুৰ জিলা এৰিবলৈ সাজু হৈছে SP আনন্দ মিশ্ৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।